mag-mobilize ang mga partner natin. Halo guys, kami Sentar Ahi Paigulu, Eblat South Australia Hili. Halo guys, kami mana get to go. Halo guys, kita get to go di mana guys? Halo, kami jauh dia ya, Pak. Hey guys, welcome back to my channel. Aru moi santosh swagatam jonalu eta notun video loi. Aru guys, moi ete asu Rongamati highway. Ei center aisilu Rongamati matric center. Aji bigyan ase. To question kenu kahibo tu. To etia samoy 10ta hoi gol. Exam hoi ase. To moi ifale ene ahi golu phuri bole. Moi 1 ghonta man hoi gol ha ifale 10ta baji gol. Moi 9ta te aisilu ei highway phale. To etia jao center phale. Aru ajir video tu kebare hekolu sai thakibo. আর ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি দিব তো মই এটা সেন্টাৰ যাম তাৰ পাছত লগ পাম তো ভিডিওটো চাই থাকিব আজি ভিডিওটো আৰু গাইছ এইটোই হল এই পূর্ণা দলংটো এইটো হয় আৰু গাইছ এইটো চাও এই ৰঙামাটি গ্ৰাণ্ড পাই গলো আমি এই ৰঙামাটি গ্ৰাণ্ড এই বোৰ্ড মোৰ আছে ইয়াৰ পৰা ৰঙামাটি আৰম্ভ আৰু গাইছ মই এই সেন্টাৰৰ পৰা ডাইৰেক্ট এই বাইকটো বলে আহিছো গোপাল আৰু সাহিল লগত তো এতিয়া এই বাইকটো হৈ আছে তাৰ পাছত কিমান দেৰি হ'ব এতিয়া তাতো 11টা বাজিলে বাইক আছে 1 ঘণ্টা লাগিব যাব পাৰে আৰু এইটো চাইলৰ হয় আৰু চাইলৰটো ফুল আৰু বেছি নাই আৰু গাইছ এই চাইলৰ বাইক ধোৱা হৈ গ'ল এতিয়া শুকাব চাগে হাৱা মাৰিব চাগে শুকাবলৈ তাৰপাছত হৈ যাব আৰু গাইছ এতিয়া গোপালৰ বাইক ধুই আছে কিমান দেৰি লাগিব চাওঁ তাৰপাছত যাম ইয়াৰ পৰা আৰু গাইছ আমি 11টাতে আহিছিলোঁ এতিয়া 11:30টামান হ'ব আৰু এতিয়া কিমান দেৰি লাগিব বাকী চাইলৰ বাইকখন ধোৱা হৈ গ'ল এতিয়া গোপালৰ বাইকখন ধুই আছে আৰু গাইছ গোপালে নিজে নিজৰ বাইক ধুই আছে চাওঁ পইচাও দিব তাৰপাছত নিজে ধুইছে বাইক আৰু গাইছ গোপালৰ বাইক ধোৱা হৈ গ'ল আৰু গাইছ মোক এই বাইকখনত ভাল লাগিছে নাই কমেণ্ট কৰি জনাবচোন চাওক লুকচ চাওক মজা লাগিছে আৰু গাইছ আমি চেণ্টাৰ আহি পাই গ'লোঁ আৰু এতিয়া 12টা বাজিলে আৰু এইফালে সব ওলাই আছে ল'ৰা ছোৱালী এক্সাম শেষ হৈ গ'ল আমিও এতিয়া ইয়াৰ পৰা ঘৰ যাওঁ আৰু গাইছ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু লগ পাম নতুন এটা ভিডিঅ'ত তেতিয়ালৈ বাই বাই